বাক্সাৰ কৃষকসকলৰ মাজত এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে কিয়নো বাক্সাৰ যি সজাল ধৰি উঠা সেই কৃষিভূমি এই কৃষিভূমিত এতিয়া পুনৰ সুৰ পকে আক্ৰমণ কৰা পৰিলক্ষিত হৈছে বিশেষকৈ বাক্সা জিলাৰ সদৰ মুছলপুৰ মহকুমাৰ অন্তৰ্গত বিভিন্ন কৃষি পথাৰত ইতিমধ্যে সুৰ পকে আক্ৰমণ কৰা পৰিলক্ষিত হৈছে যাৰ বাবে এইসকল কৃষক চিন্তিত হৈ পৰিছে কিয়নো বিগত বৰ্ষতো সুৰ পকে বহু কৃষকৰ আশা নিৰাশ কৰাৰ ফলশ্ৰুতিত এইবাৰ তেওঁলোকে নতুন উদ্যমেৰে কৃষি কৰ্ম কৰিছিল যদিও এতিয়া কিন্তু পুনৰ এই কৃষি পথাৰত পোহা সুৰ পকে আক্ৰমণ কৰা পৰিলক্ষিত হৈছে যাৰ ফলত এনেধৰণে এই কৃষকসকল ওলাই আহিছে আৰু সুৰপকৰ যি এই সুৰপক ধ্বংস কৰাৰ কাৰণে তেওঁলোকে ঔষধ প্ৰয়োগ কৰাও পৰিলক্ষিত হৈছে মই কিছু সুৰপোক দেখুৱাব বিচাৰিছোঁ এনেধৰণে এতিয়া এই যি সজাল কৃষিভূমি এই কৃষিভূমিত এনে পৰিলক্ষিত হৈছে এইবিলাক আৰু এই সুৰ পোক কাৰণে এতিয়া কৃষকৰ যে আশা এই আশা তেওঁলোকে এতিয়া নিৰাশাত পৰিণত হোৱা পৰিলক্ষিত হৈছে মোৰ লগত এগৰাকী বাইদেউ আছে বাইদেউৰ পৰা জানিব বিচাৰিম বাইদেউ কি ক'ব কেনে অৱস্থা হৈছে কেনে অৱস্থা মানে ছাৰ একদম বেয়া পৰিৱেশ যোৱা বছৰে এনেকৈ হৈছিল নেকি আমি বধে সেই অনুভৱ কৰা নাছিলোঁ যেতিয়া নেকি কৃষি খেতি ধান পকিল পকাৰ পিছত যে চপাম আমি চপাৰ সময়তহে আমি দেখিলোঁ যে ধানবিলাক চব সেই কৰা তাৰমানে মাটিত পৰি থকা খিবিলাক চিঙি চিঙি সেই কৰা পিছত অনুভৱ কৰিলোঁ চালোঁ আমি বোলে কি হৈছে এইবিলাক খেতি দেখোঁ যি একদম পক ই ঠিক আজি যেনেকুৱা পক এনেকুৱাই পক এই চেম এন একে একেই তাৰমানে গোটেই ধানবিলাক নষ্ট হৈছে আমি য'ত নেকি বিঘা পোন্ধৰ ওঠৰ মন পাওঁ তাত আমি পাইছোঁ বোলে আঠ মন সাত মন এনেকুৱা বিৰাট বেয়া পৰিস্থিতি আৰু তাৰমানে যোৱা বছৰৰ পৰিস্থিতি ঠিক ধৰণে আজিও এনেকুৱা হোৱাৰ সম্ভাৱনা দেখা পাইছোঁ আৰু এতিয়া চৰকাৰে বা আপোনালোকে কি কৰে অলপমান আমাক যদি

এই অঞ্চলত আমি জনাত আমাৰ এইখিনিৰ এতিয়া গম পালোঁ আৰু আমি নিজে দেখা পালোঁ যে খিতে খেতি পথাৰত আহি পেলাই বোলে ধানবিলাক কিয় এনেকুৱা হৈছে কিয় শুকাই গৈছে আৰু ইফালে পানীও নাই মাটিবিলাক ফাটি গৈছে ইয়াত জলসিঞ্চনৰ জলসিঞ্চনৰ ব্যৱস্থা নাই বৰষুণৰ পানীৰ ওপৰতে নিৰ্ভৰাৰ অঁ হয় অতি গুৰুত্বপূৰ্ণ বিষয় যে যিহেতু এই অঞ্চলত জলসিঞ্চনৰো ব্যৱস্থা নাই বৰষুণৰ ওপৰত নিৰ্ভৰ কৰি এই অঞ্চলৰ কৃষকসকলে খেতি বাতি কৰে মোৰ লগত আৰু কেইগৰাকীমান খেতিয়ক আছে মই তেখেতসকলৰ পৰা জানিব বিচাৰিম খুৰাই অকণমান আগুৱাই আহক বৰ্তমান কেনেকুৱা হৈছে ধানবিলাকত কি অৱস্থা হৈছে অৱস্থাটো বৈয়ে এতিয়া দেখা হিচাপে আৰু এতিয়া পানীও নাই কি কৰিছে আৰু পাছৰ লগে ওলাৰ লগেন কি হৈ যাব আমি এতিয়া ধৰবই পৰা নাই এই গুৰবিলাকত আকৌ হেৰি হৈছে বহুতে কাটি ফেলছে পোকে আমি আজি ঔষধ স্প্ৰে' কৰিব খুজিছিলোঁ আমাৰ চৰকাৰৰ পৰা এগ্ৰিকালচাৰৰ পৰা দিছে ঔষধ আজি আমি ছয় আঠজনমান লগ হৈ এটা ঘৰৰ মাটিখিনি ছটাব খুজিছোঁ সাৰ যোৱা বছৰো এনেকৈ কাটিছিল যোৱা বছৰ আমি লক্ষ্য কৰা নাছিলোঁ ওলা টাইমতো চালোঁ অলপ তাতে দেখা পালোঁ আমি এক পকা ধানক আকৌ কাটি পেলোৱা কিছুমানে কেইবা কেইবাবাৰ গিৰি কাটিব পৰা নাই পোৱা নাই আমাৰ গাঁৱত হয় মোৰ লগত কৃষি বিভাগৰ এগৰাকী বিষয়া আছে মই তেখেতৰ পৰা জানিব বিচাৰিম যিহেতু এই অঞ্চলত পুনৰ সুৰ পকে আক্ৰমণ কৰা পৰিলক্ষিত হৈছে তেনেক্ষেত্ৰত কৃষি বিভাগৰ ফালৰ পৰা আপোনালোকে কেনেধৰণে কৃষকসকলক সহায় কৰিছে আমি এতিয়া মানে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ পৰা গাঁৱে গাঁৱে মানে ফিল্ড ভিজিট কৰি আছোঁ তাৰপিছত আমি চালোঁ ৰাইজ কৃষি ৰাইজৰ লগত কিবা আলোচনা কৰি চালোঁ মানে আৰু পথাৰত চাইছিলোঁ আমি তাৰপিছত পোকটো দেখা পাইছোঁ তাৰপিছত আমি এগ্ৰিকালচাৰ অফিচৰ হেড অফিচত মানে কিবাটো জনা হৈছে ৰিপৰ্ট তাৰপিছত ঔষধ মেনেজ কৰি দিছোঁ আৰু অফিচৰ পৰা ক'ত হৈছে গাঁওটো আমাৰ এই বাক্সা ডিষ্ট্ৰিকত অঁ এতিয়া মোৰ এলেকাটো মানে মুছলপুৰ ৰেডিঅ' চাৰ্কেল এলেকা নলবাৰী গাঁওটো হাজিৰা এতিয়া হাজি হাজিৰাত উপস্থিত হৈ আছোঁ আমি হাজিৰাপৰ ক'ত হাজিৰা আৰু বেন্দাবাৰী কেৰপাৰা এইখিনি মানে লাগালাগি হৈছে আৰু এইখিনি পথাৰত মানে হানাকন্দা ঔষধ দিছে আজি অফিচৰ পৰা দিয়া মানে এইটো আজি মানে স্কোৱাড অপাৰেচন আমি লগ লাগি মানে এতিয়া স্প্ৰে কৰি আছোঁ পথাৰত এইখিনিয়ে মানে হয় ইতিমধ্যে যি কৃষি বিভাগ বাক্সা জিলাৰ কৃষি বিভাগ আছে কৃষি বিভাগৰ তৰফৰ পৰাই সুৰ পোক নিধন কৰাৰ কাৰণে এবিধ ঔষধ কৃষকসকলক স্প্ৰে' কৰাৰ কাৰণে দিছে কিন্তু কিমান দূৰ সুৰ্বক তেওঁলোকে প্ৰতিশোধ প্ৰতিৰোধ কৰিব পাৰে সেইটোৱে লক্ষণীয় বিষয় হ'ব কিয়নো বিগত বৰ্ষতো বহু কৃষকে তেওঁলোকে কষ্ট কৰি কপালৰ ঘাম মাটিত পেলাই কৰা খেতিডৰা চপাবলৈ সক্ষম নহ'ল বহু অপচয় হৈছে তেনে ক্ষেত্ৰত এইবাৰ তেওঁলোকে চপাব পাৰিবনে নাই তাকে লৈ কিন্তু চিন্তিত হৈ পৰিছে